যোৱা ডেৰ মাহে বন্ধ হৈ আছে বহু প্ৰত্যাশিত মাজুলী যোৰহাট সংযোগী দলঙৰ কাম। 2021 চনৰ নৱেম্বৰৰ 29 তাৰিখৰ ভূমি পূজানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিল আৰু তেতিয়া এটা প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে 2026 চনৰ পূৰ্বে এই দলংখন সম্পূৰ্ণ হৈ উঠিব। কিন্তু দলংখন নিৰ্মাণৰ পাছত দুবাৰকৈ আচলতে দলংখনৰ নিৰ্মাণ কাৰ্য স্থবিৰ হৈ পৰিছে আৰু বৰ্তমান সময়ত কাম কৰাৰ সোণালী সময়, যিহেতু খৰালি সময় সমাগত, এই সময়ত আচলতে দলংখন বৰ্তমান সময়তো যি অনিশ্চয়তাৰ মাজলৈ গতি কৰিছে, যিহেতু নিৰ্মাণকাৰী যি ঠিকাদাৰী প্ৰতিষ্ঠান ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যন আৰু বদ্ৰীৰ মাজৰ সংঘাতৰ ফলতে আচলতে এনেধৰণৰ স্থবিৰত আহিছে বুলি ইতিমধ্যে সকলোৱে অভিযোগ কৰিছে। গতিকে এই মুহূৰ্তত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীক মুখ্যমন্ত্ৰীগৰাকীয়ে অৱগত কৰিছে। প্ৰত্যক্ষ হস্তক্ষেপ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিচাৰিছে এই ক্ষেত্ৰত। গতিকে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকী যিহেতু অসমলৈ আহিব, মাজুলীবাসীয়ে কি আশা কৰে আমি জানিবলৈ চেষ্টা কৰিম। বিভিন্নজন ব্যক্তি আছে, মই ছাৰ আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰথম নীতিন গাডকাৰী যিহেতু অসমলৈ আহিব, কি আশা কৰিব মাজুলীবাসীয়ে আচলতে দলংখনৰ ক্ষেত্ৰত যি বহু দিনীয়া দাবী, সেই দাবীৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত ঠিকাদাৰী প্ৰতিষ্ঠানসমূহে মাজুলীবাসীৰ আৱেগক লৈ যি হেতালি খেলিলে, আধাতে কাম এৰি গুচি গ'ল, এই ক্ষেত্ৰত কি আশা কৰিব মাজুলী? এইটো এটা স্পষ্ট কথা, মাজুলীবাসীৰ য'ত আৱেগ জড়িত হৈ আছে, মাজুলীবাসীৰ জনজীৱন যাৰ ওপৰত নিৰ্ভৰ কৰি আছে, এই যিটো ট্ৰান্সপৰ্টেশ্যন ছিষ্টেম, যাতায়াত ব্যৱস্থা বা পৰিবহণ ব্যৱস্থা উৰ পৰি পেলাই দলং নিৰ্মাণৰ জৰিয়তে মাজুলীৰ এই প্ৰক্ৰিয়াটো ত্বৰান্বিত কৰিবলৈ আমি আশাবাদী, অত্যন্ত উৎসাহিত হৈছে যিদিনা ঘোষণা কৰিছিল। আৰু তাৰপিছতো নিবিদা যোগে ইউ পি ব্ৰিজ কনষ্ট্ৰাকশ্যনৰ কামটো দিয়াৰ পিছত আমি ভাবিছিলোঁ অতি সোনকালে এই কামখিনি আৰম্ভ হ'ব, সেইদৰে হৈছিলোঁ। পৰৱৰ্তী সময়ত যথেষ্টখিনি কাম হৈছে আৰু ইউ পি ব্ৰিজ কনষ্ট্ৰাকশ্যনে চাব কণ্ট্ৰেক্ট বদ্ৰীয়াই কাক দিছে সেইটো আমাৰ লুকআউট নহয়, কিন্তু কামটো সোনকালে হ'ব লাগে। কিন্তু আমাৰ দুৰ্ভাগ্যৰ কথা, আজি কিছুদিনৰ পূৰ্বে কামটো বন্ধ হৈছে আৰু ইয়াৰ মানে যিটো চাব কণ্ট্ৰেক্টৰ আৰু কণ্ট্ৰেক্টৰৰ মাজত কিবা সংঘাত সৃষ্টি হৈছে সেইটো আমি নাজানো। আমি এতিয়া আমি কৰ্তৃপক্ষক ক'ম যে আমি মুখ্যমন্ত্ৰী মহোদয়কো অনুৰোধ জনাইছোঁ আৰু কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী এওঁকো অনুৰোধ জনাব বিচাৰিম যে তৎকালীনভাৱে নিবিদা কৰি হওক, যিয়েই নহওক, কামটো সোনকালে কৰিব লাগে। এই যিটো শীতকাল আহিছে এতিয়া ব্ৰহ্মপুত্ৰৰ পানী যথেষ্ট ইয়াৰ লেভেলটো তললৈ যাব, গতিকে এইটোৱেই কাম কৰাৰ সোণালী সুযোগ। মই আকৌ এবাৰ কৈছোঁ যে যিখিনি খুঁটা ইতিমধ্যে দক্ষিণপাট অঞ্চলৰ অৰ্থাৎ মাজুলী আৰু নিমাতীৰ মাজত ইতিমধ্যে স্থাপন কৰা হ'ল, সেই খুঁটাৰ কাৰণে পাৰ্শ্বৱৰ্তী অঞ্চলত কিন্তু ইয়াৰ এটা চিল্টেশ্যনৰ বিৰাট প্ৰতিক্ৰিয়া হ'ব বা পাৰ্শ্বক্ৰিয়া হ'ব, যিটো পাৰ্শ্বক্ৰিয়াৰ কাৰণে এতিয়া চলি থকা নাৱৰ যিটো ব্যৱস্থা সেইটো কিন্তু ব্যাঘাত হ'ব, এইটো শুদ্ধ কথা। আৰু যদি সেইটোৱে হয়, যদি দলঙো আদায় কৰা হয় বা নাৱৰ ব্যৱস্থাও ইতিমধ্যে কমলাবাৰী নিমাতী ঘাটৰ নাও বন্ধ হৈ হোৱাৰ উপক্ৰম হৈছে, ইতিমধ্যে অফলামুখতো তেনেকুৱা ধৰণৰ এটা সৃষ্টি হৈছে, সেইটোৱে যদি হয় তেতিয়াহ'লে মাজুলীৰ মানুহে কিন্তু বহুত অসুবিধাৰ সন্মুখীন হ'ব, এইটো নিশ্চিত কথা। গতিকে আমি নীতিন গাডকাৰী মহোদয়ক অসমলৈ আহিব বুলি আমি শুনিছোঁ। আমি তৎকালীনভাৱে মাজুলীবাসীৰ আৱেগৰ প্ৰতি সন্মান জনাই, আৱেগৰ প্ৰতি গুৰুত্ব প্ৰদান কৰি এই তৎকালীনভাৱে ইয়াৰ কাম আকৌ পুনৰ আৰম্ভ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে, এইটোৱে আমাৰ মাজুলীবাসীৰ অনুৰোধ। নিশ্চিতভাৱে আচলতে অতি শীঘ্ৰে নিবিদা কৰি পুনৰ কাম আৰম্ভ কৰিব লাগে আৰু মাজুলীবাসীয়ে যি বহু যুঁজৰ ফলত যি বহু আশাৰ সেতুখন লাভ কৰিছিল, সেই সেতুখনক লৈ কিন্তু বৰ্তমান অচলা অৱস্থা আহি পৰিছে। নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহ গুচি গৈছে, ইয়াত আচলতে বৰ্তমানলৈকেও ডেৰ মাহে কাম বন্ধ হৈ আছে। গতিকে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীক ইতিমধ্যে অৱগত কৰা হৈছে সমগ্ৰ বিষয়ে, কি আহ্বান জনাব তেখেত যিহেতু অসমলৈ আহিব? ইতিমধ্যে যোৰহাট মাজুলী সংযোগী দলংখন মাজুলী ৰাইজৰ আৱেগ আৰু অতি প্ৰত্যাশিত বিষয়। এই বিষয়টোত এতিয়া যি সময়ত কাম এৰি মানে নিৰ্মাণকাৰী সংস্থা গুচি গৈছে, এয়া মাজুলীবাসীৰ কাৰণে অতি দুৰ্ভাগ্যজনক। আৰু আমি জানিব পাৰিছোঁ ইতিমধ্যে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী অসমলৈ আহিব, আমি আশা কৰিম তেখেতে এটা নিশ্চয়তা প্ৰদান কৰিব লাগে আৰু মাজুলীবাসীৰ যি অনিশ্চয়তা আছে এই অনিশ্চয়তা শেষ কৰি তেখেতে কেতিয়াৰ পৰা দলংখন সম্পূৰ্ণ কৰিব, কেতিয়াৰ পৰা কাম আৰম্ভ কৰিব আৰু কেতিয়া সম্পূৰ্ণ কৰিব, ইয়াৰ নিশ্চয়তা প্ৰদান কৰিবৰ কাৰণে আমি আজি মাজুলীৰ পৰা আহ্বান জনাইছোঁ। নিশ্চিতভাৱে আচলতে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীক আহ্বান জনাইছে যাতে নিশ্চিতি প্ৰদান কৰে কেতিয়ালৈ এই দলংখন সম্পূৰ্ণ হ'ব বা পুনৰ কাম কেতিয়াৰ পৰা আৰম্ভ হ'ব। মই আপোনাৰ ওচৰলৈ আহিম। সমগ্ৰ বিষয়টো আপুনি যিহেতু দেখি আহিছে যে বৰ্তমান সময়ত নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ মাজৰ সংঘাতৰ পৰিণতিতে মাজুলীবাসীয়ে ভুগিবলগীয়া হৈছে। ইতিমধ্যে পানী যথেষ্ট অস্বাভাৱিক পৰিমাণে ব্ৰহ্মপুত্ৰত হ্ৰাস পাইছে, যাৰ পৰিপ্ৰেক্ষিতত ফেৰীসমূহ বন্ধ হৈ যোৱাৰ উপক্ৰম ঘটিছে। যদি দলংখনো সময়মতে হৈ নুঠে, নিশ্চিতভাৱে মাজুলীবাসী সমস্যাৰ সন্মুখীন হ'ব আৰু মাজুলীৰ যি দীৰ্ঘদিনীয়া দাবী আছিলে সেই দাবীৰ প্ৰতি আচলতে চৰকাৰে যেনেধৰণে পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল, যি
শীঘ্ৰতা দেখুৱাব লাগিছিল, বৰ্তমানেও দেখুওৱা নাই। আৰু কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকী অসমলৈ অহাৰ প্ৰাকক্ষণত কি আশা কৰিব, কি আহ্বান জনাব? আমি মাজুলীবাসীয়ে খুব আশাবাদী যে এই দলংখনক লৈ কোনো ধৰণৰ ৰাজনীতি যাতে নহয়, দলংখনক লৈ কোনো চতুৱালি যাতে নহয়, বা নেতা বিষয়াৰ যাতে ইয়াত খাম খেয়ালি কোনো ধৰণৰ নাহে, এই কথাটোক লৈ আমি খুব আশাবাদী যে মাজুলী দলং হ'ব আৰু যাতায়াত ব্যৱস্থাই সুচল হ'ব। বৰ্তমান যুগত যাতায়াত ব্যৱস্থাই সকলোতকৈ হেৰি, বিশেষকৈ ফেৰীসমূহ বৰ্তমানে একেবাৰে অচল অৱস্থা হৈছে। দৈনিক দুখন তিনিখন ফেৰী বালিচৰত লাগি ধৰিছে বা অন্যান্য স্থানত গৈ আৱদ্ধ হৈ থাকিবলগীয়া হৈছে, যাত্ৰী হাৰাশাস্তি হৈছে। এই কথাটো চৰকাৰে গুৰুত্ব দিব লাগে। আৰু নীতিন গাডকাৰী আচলতে মাজুলীৰ প্ৰতি তেখেতৰ যথেষ্ট আস্থা আছে, তেখেতৰ ভক্তি আছে। আৰু আমি চৰকাৰক এইটো আহ্বান জনাইছোঁ যে মাজুলীত কিন্তু দবা বজাই অসমত চৰকাৰ গঠন কৰিছিলে বিজেপি চৰকাৰ, মাজুলীবাসী সেই আশা লৈহে আচলতে ভোটদান কৰিছিলে, উপযুক্তি ভোট দিছিলে মানে। আৰু মাজুলীয়ে আচলতে এনেকুৱা নিৰ্দেশনা কৰে যে মাজুলীত ঢোল বজাইছিল বা দবা এইকাৰণেই বজাইছিলে, গোটেই অসমত বাজি উঠে, মাজুলীত বাজি উঠিলে। আৰু মাজুলীবাসী আচলতে এই আশাটো লৈহে ইমান আচলতে চৰকাৰখনক হেৰি দিছিল। শেহতীয়াকৈ যি এম পি ইলেকশ্যন হৈছিল, এম পি ইলেকশ্যনতো যোৰহাট সমষ্টিত 10টা বিধানসভা সমষ্টিৰ ভিতৰত মাজুলীতে হায়েষ্ট ভোট মানে বিজেপিৰ দলে পাইছিল। গতিকে মাজুলীয়ে এতিয়াও আশা নাই যে দলংখনৰ স্বাৰ্থত মাজুলীয়ে সদায় আচলতে চৰকাৰ সহযোগ কৰিব, এই কথাটো নেক্সট ইলেকশ্যনত প্ৰতীয়মান হ'ব। আমি এটা কথা এই মুহূৰ্তত জনাম যে চৰকাৰে ৰঙা ফিটা ঢেপ মেৰপাক থাকে, কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ মাজত বহুত গেপ থাকে, এই কথাবোৰ যাতে এই দলংখনৰ লগত কোনোদিন নাহে। বগীবিল দলঙে আমাক উদাহৰণ দি গৈছে যে 22 বছৰৰ পৰা 25 বছৰ পৰ্যন্ত প্ৰয়োজন হৈছিল দলংখনত, আমি তেনে এটা মুহূৰ্তলৈ কেতিয়াও নেযাওঁ, এই কথাটো আমি আহ্বান জনাইছোঁ। আৰু গাডকাৰীদেৱে এটা ভাল পদক্ষেপ ল'ব, ভাল ঘোষণা কৰিব আৰু খুব সোনকালে আচলতে দলংখনৰ কাম আৰম্ভ কৰিবলৈ মানে তেখেত তৎপৰ হ'ব, এই আশা আমি মাজুলীবাসী হৈ ৰাখিছোঁ। নিশ্চিতভাৱে আচলতে দলংখনৰ নিৰ্মাণ কাৰ্য পুনৰ আৰম্ভ কৰাৰ ক্ষেত্ৰত তৎপৰতা দেখুৱাব বুলি ইতিমধ্যে মাজুলীবাসীয়ে আশা কৰিছে। আৰু মাজুলীবাসীৰ দীৰ্ঘদিনীয়া যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত যি সমস্যা, এই সমস্যাৰ অন্ত পেলাবলৈকে দলংখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল। শিক্ষা, স্বাস্থ্য আদি বিভিন্ন বিষয়ত মাজুলীবাসীয়ে বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগি আহিছে আৰু এই দলংখনে মাজুলীবাসীক সকাহ দিব বুলি আশা কৰা হৈছিল। কিন্তু বৰ্তমান সময়ত দলংখনত আহি পৰা, নিৰ্মাণ কাৰ্যত আহি পৰা স্থবিৰতাই মাজুলীবাসীক চিন্তিত কৰি তুলিছে। ইতিমধ্যে এই চিন্তাৰ ফলস্বৰূপে মুখ্যমন্ত্ৰীগৰাকীয়েও কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীক অৱগত কৰাৰ কথা ঘোষণা কৰিছে। আৰু যিহেতু কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকী আহিব, গতিকে এই ক্ষেত্ৰত মাজুলীবাসীয়ে এটাই আশা কৰে যাতে দলংখনৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে আৰম্ভ হওক আৰু এই যি নিবিদা গ্ৰহণৰ প্ৰক্ৰিয়া এয়া সোনকালে সমাপ্ত কৰি যাতে দলংখনৰ নিৰ্মাণৰ কাম অতি শীঘ্ৰে আৰম্ভ হয় তাৰ বাবে সকলোৱে আশা কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।